Hello viewers, welcome back to my YouTube channel Modern English. Here we are going to discuss about article অর্থাৎ a n আৰু da কোত কেনেকৈ ব্যৱহাৰ কৰা হয় গতিকে বলক ভিডিওটো অলপ পলম নকৰাকৈ আৰম্ভ কৰো যদি মোৰ চেনেলটো প্ৰথমবাৰ আহিছে দেন সাবস্ক্ৰাইব কৰিব আৰু যদি ভিডিওটো ভাল লাগে দেন লাইক কৰিব লগতে বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব Article 3টা a n আৰু da আৰু ই নাউনৰ আগত ব্যৱহাৰ কৰা হয় ইংৰাজী বৰ্ণমালাৰ 26টা আখৰ তাৰে 5টা ভাৱেল অৰ্থাৎ স্বৰবৰ্ণ a e i o u দুটা সেমি ভাৱেল w y আৰু বাকি কেটা কনসোনেন্ট অৰ্থাৎ a e i o u আৰু w y ৰ বাহিৰে যিমান কেটা আখৰ আছে গুটে কেটা কনসোনেন্ট হয় সাধাৰণতে নাউনৰ প্ৰথম আখৰটো ভাৱেল হলে n ব্যৱহাৰ হয় আৰু কনসোনেন্ট হলে a ব্যৱহাৰ হয় যেনে she gave me an apple ইয়াত এপলৰ প্ৰথম আখৰটো ভাৱেল গতিকে n ব্যৱহাৰ কৰিছো this is an umbrella ইয়াত umbrella প্ৰথম আখৰটো u হয় গতিকে ভাৱেল গতিকে n ব্যৱহাৰ কৰিছে this is a pen এইটো এটা কলম পেনৰ প্ৰথম আখৰটো কনসোনেন্ট যেহেতু গতিকে a ব্যৱহাৰ কৰিছো this is a bag বেগৰ প্ৰথম আখৰটো যি নাউন বেগ এটা নাউন আৰু বেগৰ প্ৰথম আখৰটো যেহেতু কনসোনেন্ট গতিকে ইয়াত a ব্যৱহাৰ কৰিছো এটো হল আপোনাৰ সহজ লেভেলৰ যে 5-6 ৰ আৰ্টিকেল হয় এতিয়া আমি অলপ এডভান্স লেভেলৰ আৰ্টিকেল শিকিম যিবোৰ নাউনৰ প্ৰথম আখৰটো ভাৱেলৰ সাউন্ড কৰে যদিও তাৰ প্ৰথম আখৰটো কনসোনেন্ট হয় তেনে হলে এন আৰ্টিকেল ব্যৱহাৰ কৰা হয় এক্সাম্পল my father is an MBBS doctor এতিয়া MBBS ডক্টৰ মোৰ দেউতাক MBBS ডক্টৰ m টু উচ্চাৰণ করতে a দি উচ্চাৰণ হৈছে m টু উচ্চাৰণ করতে a টু আগত উচ্চাৰণ হৈছে গতিকে সাউন্ডটো যেহেতু ভাৱেলৰ গতিকে n ব্যৱহাৰ হৈছে he is an LLB টু উচ্চাৰণ কৰোতে l টু উচ্চাৰণ করতে a টু আগত উচ্চাৰণ হৈছে সক l গতিকে সাউন্ডটো ভাৱেলৰ গতিকে n ব্যৱহাৰ হৈছে he is an MA m টু উচ্চাৰণ করতে a টু আগত উচ্চাৰণ হৈছে সক m টু a আগত উচ্চাৰণ গতিকে সাউন্ডটো ভাৱেলৰ গতিকে n ব্যৱহাৰ হৈছে he comes an hour back by an hour ago he 1 ঘণ্টা আগত আহিছে গতিকে আৱাৰটোক তো আমি হাৱাৰ নকও s টু উজ্জ হৈ আছে সাইলেন্ট হৈছে গতিকে o টু দি উচ্চাৰণ হৈছে যেহেতু সাউন্ডটো ভাৱেলৰ হৈছে গতিকে n ব্যৱহাৰ হৈছে he is an honest person honest টুক আমি honest নকও যেহেতু ইয়াতো s টু উজ্জ হৈ আছে বা সাইলেন্ট হৈ আছে গতিকে o দি উচ্চাৰণ হৈছে গতিকে সাউন্ডটো যদি ভাৱেলৰ ওলাইছে গতিকে ইয়াত n ব্যৱহাৰ হৈছে he is an FRCS f টু উচ্চাৰণ কৰোতে আমাৰ যেহেতু a উচ্চাৰণ হৈছে আগতে f a দি পেলা উচ্চাৰণ হৈছে গতিকে সাউন্ডটো যেহেতু ভাৱেলৰ ওলাইছে গতিকে n ব্যৱহাৰ হৈছে আৰটা হো he is an SDO এতিয়া সক SDO টু উচ্চাৰণ কৰোতে আমাক ডাইৰেক্ট s টু উচ্চাৰণ কৰোতে কি হৈছে a দি উচ্চাৰণ হৈছে s গতিকে a টু আগত উচ্চাৰণ হৈছে গতিকে সাউন্ড ভাৱেলৰ গতিকে n ব্যৱহাৰ হৈছে যিবোৰ নাউনৰ প্ৰথম আখৰটো কনসোনেন্টৰ সাউন্ড কৰে তাত a আৰ্টিকেল ব্যৱহাৰ হয় যদিও তাৰ প্ৰথম আখৰটো ভাৱেল থাকে যদিও প্ৰথম আখৰটো ভাৱেল থাকে কিন্তু আৱাজটো কনসোনেন্টৰ হয় তেতিয়া কিন্তু a ব্যৱহাৰ হয় যেনে a ইউনিভাৰ্সিটি টু উচ্চাৰণ করতে y u দি হৈছে u গতিকে ইয়াত a ইউনিভাৰ্সিটি a ইউৰোপিয়ান টু উচ্চাৰণ করতে y u হৈছে গতিকে যেটো সাউন্ডটো কনসোনেন্টৰ ওলাইছে গতিকে a ব্যৱহাৰ হৈছে a ইউনিফর্ম টু উচ্চাৰণ করতে y u দি উচ্চাৰণ হৈছে গতিকে যেহেতু সাউন্ডটো কনসোনেন্টৰ ওলাইছে গতিকে a ব্যৱহাৰ হৈছে a ইউজফুল টু উচ্চাৰণ কৰোতে আমাৰ যেহেতু সাউন্ড টু u দি হৈছে y u দি হৈছে গতিকে কনসোনেন্টৰ সাউন্ড গতিকে আমি ইয়াত a ব্যৱহাৰ কৰিছো a one rupee note তে one টু উচ্চাৰণ কৰোতে আমি wo দি উচ্চাৰণ হৈছে one গতিকে সাউন্ডটো ভাৱেলৰ কনসোনেন্টৰ ওলাইছে গতিকে a ব্যৱহাৰ কৰিছো
অৰ্থাৎ যিবোৰ শব্দ উচ্চাৰণ কৰোঁতে তাৰ প্ৰথম আখৰটো উচ্চাৰণ YU বা WO হয়, U বা O হয়, তাত প্ৰথম আখৰটো ভাৱেল থকা সত্ত্বেও এই ব্যৱহাৰ হয়। এতিয়া আহোঁ দাৰ ব্যৱহাৰলৈ। যেতিয়া এটা নাউনৰ বিষয়ে প্ৰথমবাৰ কোৱা হয় তাত A বা N ব্যৱহাৰ হয়, কিন্তু যেতিয়া সেই নাউনটোৰ বিষয়ে দ্বিতীয়বাৰ কোৱা হয় তেতিয়াহ'লে দা ব্যৱহাৰ হয়। কিবা বুজি পাইছোঁ? নিশ্চয় বুজি পোৱা নাই, উদাহৰণ দিলে বুজি পাম। বলক আমি উদাহৰণ দি চাওঁ। এক্সাম্পল, এতিয়া উদাহৰণলৈ আহোঁ। I have a mobile phone. The mobile phone is new. মোৰ এটা মোবাইল ফোন আছে আৰু সেই মোবাইল ফোনটো নতুন। গতিকে প্ৰথমত আমি I have a mobile phone, মোবাইল ফোনৰ বিষয়ে কৈছোঁ, গতিকে মোবাইল ফোনৰ আগত A ব্যৱহাৰ কৰিছোঁ, মোবাইলটোৰ আগত A ব্যৱহাৰ কৰিছোঁ। কিন্তু নেক্সট চেণ্টেন্সত কৈছোঁ দ্য মোবাইল ফোন ইজ নিউ, সেই মোবাইল ফোনটো নতুন, গতিকে সেই মোবাইল ফোনটো দ্বিতীয়বাৰ কৈছোঁ কাৰণে গতিকে দা ব্যৱহাৰ কৰিছোঁ। I ate an apple. The apple was very sour. মই এটা আপেল খাইছোঁ আৰু আপেলটো বৰ টেঙা। গতিকে প্ৰথমটো কৈছোঁ আপেল এটা খাইছোঁ, গতিকে এপল এটো ভাৱেল হয়, গতিকে এন ব্যৱহাৰ কৰিছোঁ। আৰু দ্য এপল, আৰু সেই এপলটো বহুত টেঙা, গতিকে সেই এপলটোৰ বিষয়ে আকৌ আলোচনা কৰিছোঁ, গতিকে দ্য এপল, গতিকে এপলটোৰ আগত দা ব্যৱহাৰ কৰিছোঁ। I saw a beggar. The beggar was crying. মই এটা ভিকাৰী দেখিছোঁ আৰু ভিকাৰীজনে কান্দি আছিল। প্ৰথমে কৈছোঁ এটা বিগাৰ দেখিছোঁ, গতিকে বিটো কনচনেণ্ট হয়, গতিকে এ ব্যৱহাৰ কৰিছোঁ। কিন্তু নেক্সট চেণ্টেন্সটো কৈছোঁ সেই ভিকাৰীজনে কান্দি আছিল, গতিকে সেই ভিকাৰীটোৰ কথা দ্বিতীয়বাৰ কোৱা হৈছে একেখন এটা চেণ্টেন্সতে, গতিকে সেইকাৰণে ইয়াত দ্য বিগাৰ ব্যৱহাৰ কৰিছোঁ। ঠিক আছে গাইজ, বন্ধুসকল বুজি পাইছে? অৰ্থাৎ কোনো বস্তুক নিৰ্দিষ্টকৈ বুজালে দা ব্যৱহাৰ কৰা হয়। সেই ভিকাৰীটো, সেই আপেলটো নিৰ্দিষ্টকৈ বুজাইছে না, কিন্তু মানুহৰ নামৰ আগত দা ব্যৱহাৰ নহয়। মনত ৰাখিব, মানুহৰ নামৰ আগত দা ব্যৱহাৰ নহয়। যেনে দা ৰাজীৱ, দা ৰমেশ, দা উদয়, কেতিয়াও নহয়। মানুহৰ নামৰ আগত দা কেতিয়াও ব্যৱহাৰ কৰা নহয়। 2 নম্বৰ, নিৰ্দিষ্ট বস্তু বা ব্যক্তিক স্পেচিফিক বা পাৰ্টিকুলাৰ বুজালে দা ব্যৱহাৰ হয়। নিৰ্দিষ্ট ব্যক্তিক বুজালে দা ব্যৱহাৰ হয়। যেনে 1 নম্বৰ, দ্য বল ইউ ৱান্ট ইজ ভেৰি কষ্টলি। তুমি বিচৰা বলটো বহুত দামী, গতিকে সেই নিৰ্দিষ্ট বলটোৰ বিষয়ে কৈছোঁ, গতিকে দা ব্যৱহাৰ কৰিছোঁ। ঠিক আছে। দ্য বেবী ইজ ক্ৰাইং, সেই বাচ্চাটো কান্দি আছে, গতিকে সেই বাচ্চাটো নিৰ্দিষ্টকৈ কৈছোঁ কাৰণে ইয়াত দা ব্যৱহাৰ কৰিছোঁ। বেবীটো যিহেতু কনচনেণ্ট হয় এই ব্যৱহাৰ কৰিব লাগিছিল, কিন্তু ইয়াত যিহেতু সেই বাচ্চাটোৰ কথা কৈছোঁ, গতিকে ইয়াত দা ব্যৱহাৰ কৰিছোঁ। দ্য টিচাৰ ইজ প্লেয়িং, টিচাৰজনে খেলি আছে, শিক্ষকজনে খেলি আছে, যি টিচাৰ ইয়াতে এ হ'ব লাগে, কিন্তু সেই টিচাৰজনে খেলি আছে, সেই নিৰ্দিষ্টকৈ বুজাইছোঁ কাৰণে ইয়াত দা ব্যৱহাৰ কৰিছোঁ। গতিকে এইখিনি আমি নিশ্চয় বুজি পাইছোঁ। নাম্বাৰ 3, যেতিয়া কোনো ছিংগুলাৰ নাউনৰ মাধ্যমেৰে গোটেই জাতিটোক বা শ্ৰেণীটোক বুজোৱা হয় তেতিয়া দা ব্যৱহাৰ হয়। উদাহৰণ দিলে আমি ভালকৈ বুজি পাম। ঠিক আছে। যেনে দ্য ডগ ইজ ভেৰি ফেইথফুল এনিমেল, কুকুৰ বহুত বিশ্বাসী জানোৱাৰ হয়, গতিকে গোটেই জাতিটোক বুজাইছে, এটা ডগক নহয়, গোটেই জাতিটোক বুজাইছে, গতিকে দ্য ডগ ব্যৱহাৰ কৰিছোঁ। ঠিক সেইদৰে দ্য কাউ ইজ এ ইউজফুল এনিমেল, গৰু এটা উপকাৰী জন্তু, গতিকে ইয়াত গৰু গোটেই জাতিটোৰ কথা বুজাইছোঁ, এটা গৰুৰ কথা বুজোৱা নাই, গতিকে গোটেই জাতি কথাটো যিহেতু বুজাইছোঁ, গতিকে ইয়াত দা ব্যৱহাৰ কৰিছোঁ। 4 নম্বৰ, সাগৰ, মহাসাগৰ, নদী, ধৰ্মীয় গ্ৰন্থ, পৰ্বত, মৰুভূমি, নিউজ পেপাৰ আদিৰ আগত দা ব্যৱহাৰ কৰা হয়। সাগৰ, মহাসাগৰ, ধৰ্মীয় গ্ৰন্থ, নিউজ পেপাৰ আদি যিমান মৰুভূমি যিমান আছে এইবিলাক দা ব্যৱহাৰ কৰা হয়। যেনে দ্য এৰেবিয়ান চি, দ্য এটলাণ্টিক অ'চেন, দ্য গংগাজ, দ্য যমুনা, দ্য ব্ৰহ্মপুত্ৰ। আৰু কেইটামান চাওঁ, দ্য হিমালয়াছ, দ্য এভাৰেষ্ট শৃংগটোৰ কথা কৈছে, দ্য ছাহাৰা ডিজাৰ্ট, দ্য হলি কুৰআন, ধৰ্মীয় গ্ৰন্থ, দ্য হলি বাইবেল, ধৰ্মীয় গ্ৰন্থ, দ্য হলি গীতা,
ধৰ্মীয় গ্ৰন্থ দ্য নিউ ৱৰ্ক টাইম নিউজ পেপাৰৰ কথা কৈছে দ্য প্ৰতিদিন অসম নিউজ পেপাৰৰ কথা কৈছে দ্য ৰাজধানী এক্সপ্ৰেছ অৰ্থাৎ ডাঙৰ ট্ৰেইনৰ আগতো দ্য ব্যৱহাৰ কৰা হয় 5 নম্বৰ যিবিলাক বস্তু পৃথিৱীত এটাই আছে তাৰ আগত দ্য ব্যৱহাৰ কৰা হয় অৰ্থাৎ এক্সাম্পল দিলে বুজি পাব যেনে দ্য ছান দ্য মুন দ্য আৰ্থ এইবিলাক পৃথিৱীত এটাই দ্য তাজমহল এটো পৃথিৱীত এটা আৰু আচৰিত যিবিলাক বস্তু আছে পৃথিৱীৰ 7টা আচৰিত বস্তু সেই 7টা আচৰিত বস্তুৰ ক্ষেত্ৰত কিন্তু দ্য ব্যৱহাৰ কৰা হয় 6 নম্বৰ তাৰিখ বা তাৰিখৰ আগত দ্য ব্যৱহাৰ কৰা হয় যেনে on the 15th August the 16th January the 14th November তাৰিখৰ আগতো দ্য ব্যৱহাৰ কৰা হয় 7 নম্বৰ ইউকে আৰু ইউএছএৰ বাহিৰে কোনো কান্ট্ৰিৰ আগতে দ্য ব্যৱহাৰ নহয় খালি ইউকে আৰু ইউএছএ দ্য ব্যৱহাৰ যেনে দ্য ইউকে দ্য ইউএছএ হ'ব কিন্তু দ্য ইণ্ডিয়া দ্য পাকিস্তান দ্য চাইনা কেতিয়াও নহয় অৰ্থাৎ ইউকে আৰু ইউএছএৰ বাহিৰে যিমানকেইটা কান্ট্ৰি আছে দ্য ব্যৱহাৰ নহয় যিকোনো ডাঙৰ চিটি বা গলিৰ আগত ষ্ট্ৰীট বা চিটিৰ আগত দ্য ব্যৱহাৰ নহয় যেনে দ্য মুম্বাই দ্য দিল্লী কেতিয়াও নহয় ঠিক আছে ডাঙৰ চিটি বা গলি যদি হয় যিমান ডাঙৰ চহৰে হওক বা গলিয়ে হওক দ্য ব্যৱহাৰ নকৰোঁ 9 নম্বৰ শ্ৰেষ্ঠ বুজাবলৈও দ্য ব্যৱহাৰ কৰা হয় শ্ৰেষ্ঠ বুজাবলৈও দ্য ব্যৱহাৰ কৰা হয় উদাহৰণ দিলে বুজি পাব যেনে ৰাজীৱ ইজ দ্য টলেষ্ট বয় ইন দ্য ক্লাছ ৰাজীৱে ক্লাছটোৰ ভিতৰত সকলোতকৈ ওখ সকলোতকৈ যেতিয়া উত্তম বুজাইছে সকলোতকৈ যেতিয়া শ্ৰেষ্ঠ বুজাইছে গতিকে দ্য টলেষ্ট ব্যৱহাৰ কৰিছোঁ শচীন তেণ্ডুলকাৰ ইজ দ্য বেষ্ট বেটছমেন ইন দ্য ৱৰ্ল্ড পৃথিৱীৰ ভিতৰত শচীন তেণ্ডুলকাৰে অন্যতম বেষ্ট বেটছমেন গতিকে দ্য বেষ্ট ব্যৱহাৰ কৰিছোঁ 10 নম্বৰ যিকোনো জাতি বা জনগোষ্ঠীৰ নামৰ আগত দ্য ব্যৱহাৰ হয় যিকোনো জাতি বা জনগোষ্ঠীৰ সভ্যতা আলোচনা কৰিলে দ্য ব্যৱহাৰ হয় যেনে দ্য বুদ্ধিষ্ট দ্য হিন্দু দ্য ব্ৰিটিছ দ্য এছামিজ দ্য বেংগলীজ গতিকে বুদ্ধিষ্টটো গোটেই সভ্যতা হিন্দুটো গোটেইটো সভ্যতা ব্ৰিটিছ কিন্তু ভাষা লেংগুৱেজ বুজালে দ্য ব্যৱহাৰ নহয় অৰ্থাৎ দ্য এছামিজ লেংগুৱেজ কেতিয়াও নহয় ভাষা বুজালে দ্য ব্যৱহাৰ নহয় অৰ্থাৎ জাতি ক্ষেত্ৰত দ্য ব্যৱহাৰ হয় কিন্তু ভাষা বুজালে দ্য ব্যৱহাৰ নহয় গতিকে ভিডিঅ'টো যদি ভাল লাগে দেন লাইক কৰিব আৰু ছাবস্ক্ৰাইব কৰিব আৰু যদি কোনোবাই নুবুজে দেন প্লিজ মোক কমেণ্ট কৰি জনাব যে মই নেক্সট ভিডিঅ' আপোনালোকক ভালকৈ বুজাবলৈ চেষ্টা কৰিম গতিকে আজিলৈ আহোঁ বাই বাই টেক কেয়াৰ